Hello everyone, pumpernya balung hokolo lagi. Durga Puja berbicara jangan so, aro moya so hibodolat. Aziya hisu hibohago lagi poti boso ya aku borboli di nakon. Hibodolol ya, ebaru hisu deta ya makhuk dunia ta niom banthi disse. Poti boso ya, mih hibolo kupida pao hibodolol. Gute poyal tu, ebaru hisu tenekoi. Ifale misteru beta gue puisse. Bukut besi garam sakit jola hilu. Horai poti boso ya horai gos ag bohau. Aro kam, kam. Especially his with a kissy kabole amida kissy khan ifale dun manu musola hise anondo hise gute poriyal do hisu ami apunke hokole sage puja saise khub dhuniya ke hokole sak puja kintu safety thakibo hokolu bahut besi homosya hoi ase ki hol o ai tu ama hun manu kole habadhane puja sabo enjoy korok hokolu loge bahut besi moram pothaise aru logote hubesa puja hubesa বহুত গৰম খিচিৰি খাই লওঁ তাৰ পৰা খিচিৰি খাই খাই লগ পাম হিবৰদলৰ পৰিবেশটো দেখাম বহুত ধুনীয়া আৰু মিষ্টাৰে কিবা কিবি ভিডিঅ' কৰি দিলে কি ভিডিঅ' কৰিলে মই নাজানো চাম বাৰু পিছতকে চাই আপোনালোকৰ সকলোখিনি আগবঢ়ামেই ন তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব এতিয়া খিচিৰি খাই লওঁগৈ এয়া খিচিৰি স্পেচিয়েলি হিবৰদলৰ খিচিৰি বহুত বেছি টেষ্টি হয় এয়া খাবলৈ একদম ৰৈ আছো ধনী পৰা খিচিৰি আনি দিলে এতিয়া খাই লওঁ সবেই খাই আছে খিচিৰি এইফালে খিচিৰি খিচিৰি পাৰ্টি গৰম গৰম কেনেকুৱা লাগিছে আপুনি এবাৰ খোৱা কাৰণে খিচিৰি খাই ওপৰৰ মুখ চাবলৈ এটা সময় নাইকিয়া হৈছে একদম সকলোকে প্ৰথমতে মই স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আমি আহি পালোহি শিৱদৌল আমি প্ৰতি বছৰে শিৱদৌললৈ আহোঁ শিৱসাগৰ এয়া গোটেই নিয়মবোৰ এতিয়া শিৱদৌলৰ বেলেগ বেলেগ ধৰণৰ দেখিছোঁ মই বেলেগ দেখিছোঁ আগফালে একদম চাইনবোৰ্ডখন লগাই থৈ দিছে কেতিয়া কোন সময়ৰ পৰা মন্দিৰ খোলা হয় কোন সময়ত বন্ধ কৰা হয় গোটেইখিনি আছে নিয়মবোৰ আৰু আজিকালি নহয় চাকি জ্বলাবলৈ বাহিৰত দিয়ে আগতে কিন্তু ভিতৰত দিছিল আমি ভিতৰত চাকি জ্বলাইছিলোঁ আজিকালি বাহিৰত দিছে আৰু বাহিৰৰ পকাটো ইমানেই গৰম এয়া গৰম হোৱা মেইন কথাটোৱে হৈছে মন্দিৰৰ চাৰিওকাষে থকা গছ গছনিবোৰ চব কাটি পেলালে আগতে গোটেই মন্দিৰভাগ একদম মুঠতে হেৰি হৈ থাকে চাহ পৰি থাকে ভাল হয় তেতিয়া ইমান পকাটো গৰম হৈ নাযায় এইবাৰ পকাটো নহয় 11টা বাজিছে সময় এতিয়া বহুত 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 বেছি দেৰিও হোৱা নাই আৰু আজি ৰ'দটোও ইমান বেছি চোকাও নহয় এতিয়াই ৰ'দটো ওলাইছে অকণমান আগতে ইমানেই গৰম কোনো থিয় হৈ থাকিব পৰা নাই বাইদেউ আহি পেলাই ঘূৰি যাব লগা হ'ল চাকি জ্বলাই চাকি জ্বলাব নোৱাৰিলে মই কিন্তু মেখেলাখন পাৰি পেলাই বহি হ'লেও চাকি জ্বলাম বুলি যিহেতু আহিছোঁ ইমান দূৰৰ পৰা নামৰূপৰ পৰা শিৱসাগৰলৈ গতিকে চাকি গছ জ্বলাবই লাগিব আপোনালোকৰ সকলোৱে ভালৰ কাৰণে আমাৰ গোটেই পৰিয়ালটো ভালৰ কাৰণে চাকি জ্বলাবলৈ আহোঁ দেউতাই এইটো এটা নিয়ম আমাক বহুদিনৰ পৰা বান্ধি দিছে তেওঁ যিহেতু ডেকা কালৰ পৰা এই নিয়মটো মানি আহিছে গতিকে আমাকো মানিবলৈ দেউতাই আমাক শিকাই গৈছে আমিও যিমান দিনলৈকে পাৰোঁ এই নিয়মখিনি মানি যাম বুলি মনতে ভাবি লৈছোঁ আৰু সেইকাৰণে চাকি জ্বলাবলৈ আহিছোঁ পকাত ভৰি দি থাকিব পৰা নাই মানে সেইটো কাৰণে দাদাই জপিয়ে জপিয়ে মানে ইফালৰ পৰা সিফালে ঘূৰি ফুৰিছে অনন্ত দেখিছেনে ইফালৰ পৰা সিফালে ঘূৰি ফুৰিছে তেনেকৈ চাকি জ্বলাই যেনে তেনে আমি ভগৱানক সেৱা কৰিছোঁ যাতে আমাৰ মনৰ আশাবোৰ আমাৰ ঘৰখনৰ সুখ শান্তি সকলোবোৰ সদায় এনেকৈ থাকক আপোনালোকৰ লগতে আপোনালোকৰো সকলোৱে ভাল হওক তাৰ চিন্তা কৰিয়ে মই চাকি জ্বলাইছোঁ আপোনালোকেও এইখিনিতে মই চাকি যিহেতু জ্বলাই আছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকোঁতে আপোনালোকেও মনতে চিন্তা কৰক যাতে আপোনালোকৰ দিনবোৰ ভাল হয় আপোনালোকে মনতে কিবা এটা চিন্তা কৰি পেলাই আপোনালোকেও অকণমান সময় সেৱা কৰিব পাৰে ভগৱানক চিন্তা কৰিব পাৰে তেতিয়া ভগৱানে য'ৰ পৰাই যদি শুদ্ধ মনেৰে চিন্তা কৰে নহয় য'ৰ পৰাই প্ৰাৰ্থনা কৰিলেও বা সেৱা কৰিলেও মনৰ আশা পূৰণ হ'ব বুলি মই ভাবোঁ দেউতায়েও চাকি জ্বলাব আহিছে কিন্তু ইমান গৰম দেউতায়েও বহি কিনা দি থৈ দিব পৰা নাই আৰু ইয়াৰ মেইন কাৰণটো এইটোৱে গছ গছনিবোৰ কাটি পেলালে আৰু মই কিন্তু একদম ভাল পোৱা নাই এইটো কাৰণে আগতে শিৱ মন্দিৰলৈ আহিলে বহুত বেছি ভাল লাগে গোটেই চাৰিওকাষটো গছেৰে গছ গছনিয়ে ভৰি পৰে আৰু ভৰি থাকে একদম গোটেই ছাঁ পৰি থাকে বহিবলৈও জেগা আছিলে মানে বনতে বহো বুলিলেও পাৰি কিন্তু এতিয়া দেখিছেনে গোটেইখন মুকলি কৰি পেলালে মুকলি কৰা মেইন উদ্দেশ্যটো কি নাজানো কিবা কাৰণেও হয়তো মন্দিৰভাগ অকণমান ডাঙৰ কৰিবৰ কাৰণেও বা কিবা বেলেগ কিবা কাৰণেও হয়তো ডাঙৰ কৰিব পাৰে পাৰ্ক চাৰ্ক বনাব পাৰে সেইটো হ'ব পাৰে কিন্তু আগৰ নিচিনা নহয় নহয় যে তিনি বছৰমান আমি অহা নাই দুই তিনি বছৰ লকডাউনৰ পৰা আমি আহিব পৰা নাই এইবাৰ মানে একদম ভাল লগা নাই আহি পেলাই আগতে চাকি জ্বলাই পিনে ক'ৰবাত বহিব পাৰোঁ এতিয়া বহিবলৈও জেগা নাই মানে ইমান ৰ'দ ইমান গৰম পকাটো মানে
আৰু মই চাকি জ্বলাই হৈ গ'ল যেনেধৰণে চাকি জ্বলালোঁ বতাহো মাৰি আছে চাকি নুমাই নুমাই গৈছে আৰু এয়া ধূপ জ্বলাই পেলাই ভগৱানক অকণমান চিন্তা কৰিছোঁ যাতে আপোনালোকৰ সকলোৱে ভাল হয় আমাৰ সকলোৱে ভাল হয় তাৰ কাৰণে দেউতা শিকাই আছে মোক ক'ত ধূপ বুজিম কি কৰিম দেউতা শিকাই শিকাই আছে এয়া চাকি ধূপ জ্বলাই এতিয়া আমি আহিছোঁ ভিতৰলৈ ভিতৰলৈ আহি ভিতৰটো মানে ইমান গৰম মই এওঁক কৈছোঁ যে সুমনক বাহিৰলৈ লৈ যাওক আপোনালোককো এইটো এইখিনিতে জনাই দিওঁ মই সুমনকনো বাহিৰলৈ কিয় লৈ যাবলৈ কৈছোঁ কাৰণ মেইন পূজাৰীৰ ওচৰত সেৱা সুমনকো কৰাব লাগে কাৰণ সুমন জন্ম হৈছিলে সোমবাৰে আৰু সেইকাৰণে ভাবিছিলোঁ সুমনক এবাৰ সেৱা কৰাম কিন্তু সেয়া আশীৰ্বাদ ল'বলৈ আনিবলৈ মানে নোৱাৰিছোঁ ইমান ভিতৰটো ইমান গৰম আৰু ভিতৰত খিৰিকী চিৰিকী নাই আপোনালোকে যদি শিৱ মন্দিৰলৈ আহিছে শিৱসাগৰ তেতিয়াহ'লে নিশ্চয় গম পায় ভিতৰত খিৰিকী নাই একদম ঘুম ঘুম কৰি থাকে আৱাজ নিজৰ আৱাজটোকে নিজে নিজে শুনি পোৱা নিচিনা লাগে সেনেকুৱাত ইমান মানুহৰ ভিৰ নহয় সেইকাৰণে মানে তাক যদি ভিতৰলৈ লৈ আনো সিহঁতো উশাহ চোখা দেখি নাপাবও পাৰে কষ্ট হ'ব পাৰে সেইবুলি ভাবি তাক সুমনক মই বাৰে বাৰে কৈছোঁ যে বাহিৰলৈ তাক লৈ যোৱা তাক আনিব নালাগে কিন্তু তাক ভিতৰলৈ লৈ আনিছে লৈ আনি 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 আছে আহি আছে মই তাক বাৰে বাৰে কৈছোঁ সুমনক বাহিৰলৈ লৈ যোৱা কাৰণ মোৰে কষ্ট হৈ গৈছে উশাহ ল'বলৈ ইমান বেছি গৰম ইমান বেছি গৰম মানে তাৰপিছতে আমি এতিয়া গৈ আছোঁ মানুহ লাইন পাতিছে এইবাৰতো মানুহ অকণমান কমেই আগৰ কিবা হৈছিলে মানুহ বহুত বেছি ভিৰ আছিলে আৰু বাহিৰলৈ ওলাই আহি পেলাই এতিয়া পূজাৰীৰ ওচৰত বাহিৰত যিজন পূজাৰী বহি থাকে তেখেতৰ ওচৰত এটা ৰছী বান্ধি লৈছোঁ তেখেতে আশীৰ্বাদ কৰিছে আৰু মন্দিৰলৈ আহিলে ৰছী বান্ধিলে নাবান্ধিলে সঁচাকৈ ভাল নালাগে আৰু এটা ফুট মোৰ খুব ভাল লাগে এই ফুটটো ল'বৰ কাৰণে মই একদম বিৰাট ভাল পাওঁ ফুট দিলে সুমনকো দিব বিচাৰিছিলে সুমনে কালি ফুট দিবলৈ দিয়া নাই আৰু মই যিহেতু ৰছী বান্ধিলোঁ ফুট ল'লোঁ আৰু অৰিহণা এটা দিবই লাগিব সেইকাৰণে অৰিহণা এটা দিবলৈ বেগ খুচৰি ফুৰিছোঁ আৰু এয়া অৰিহণাটো দিলোঁ তাৰপিছতে আমি যাম বাহিৰত অকণমান বহিমগৈ তেখেতে মোক সুধিছে আমাৰনো ঘৰ ক'ত হয় সেয়া মই কৈছোঁ আৰু সুমনা চাওকচোন এইফালে কেনেকুৱা উৎপাত নহয় সি যেনি তেনি মুঠতে দৌৰি ফুৰিছে পাৰকেইটালৈ যে অকণমানো ভয় কৰা নাই সি পাৰক দিয়া চাউল দাইল দৌৰি ফুৰিছে সি এতিয়া মন্দিৰৰ পৰা বাহিৰলৈ যাওঁ বলক বাহিৰতনো কি হৈছে এবাৰ চাওঁগৈ অকল ভিতৰতে কিমান সোমাই থাকিম ন আৰু এইফালে চাওকচোন বৰবলি আজি বৰবলি যিহেতুকে আৰু এইফালে দি আছে হাঁহ বলি ম'হ আৰু ছাগলী ডাঙৰ ডাঙৰ বলিবোৰ আগতে দি গ'ল আমি আহি পাওঁতে যিহেতু দেৰি হ'ল আৰু এইকেইটা হাঁহ বাহিৰত দিছে বলি কিন্তু ভিতৰতহে বলি দিয়া এডোখৰ জেগা আছে আপোনালোকে কেতিয়াবা বলি দিয়া দেখিছেনে মোৰ কিন্তু বহুত ভয় লাগে কোনোদিন চাবলৈ সাহস হোৱা নাছিলে আজি প্ৰথমবাৰ চাইছোঁ এইডোখৰ জেগাতে বলি দিয়ে চাওকচোন এই ৰঙা যোনডোখৰ কলগছ আছে যে সেইডোখৰ জেগাতে বলি দিয়ে কিন্তু আজি বাহিৰত কিয় বলি দিছে নাজানো হয়তো দেৰি হ'ল চাগে এইকেইটা থাকি গৈছিলে বলি দিবলৈ সেইকাৰণে বাহিৰতে দিছে বলি দিয়া চোৱা কোনোদিন সাহস হোৱা নাছিলে আজি আপোনালোকক দেখাবৰ কাৰণেহে মই চাইছোঁ আৰু ভিডিঅ' কৰিছোঁ মোক খুব দুখ লাগে খুব বেয়া লাগে কেনেকৈ যে বলি দি যায় যে কাটি দিয়ে চাওকচোন কিবা হয়তো নিয়মত কৰিছে নিয়মবোৰ যাতে সফল হওক তেওঁলোকৰ তাৰে কামনা কৰিছোঁ আপোনালোকে দেখিলে কেনেকৈ বলি দিয়া হয় অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ আমি আহি পোৱা আগতে আছিলে ডাঙৰ ডাঙৰ বলিবোৰ দি হৈ গ'ল আমি হাঁহ বলি দিয়াহে দেখিলোঁ প্ৰথমবাৰ চাইছোঁ চাবলৈ মোৰ সাহস নহয় কিন্তু এইবাৰ আপোনালোকক দেখাবৰ কাৰণে মই ভিডিঅ'টো কৰিবৰ কাৰণে চাব লগা হ'ল সঁচাকৈ বৰ দুখ লাগে কিন্তু কিবা কাৰণেতো বলি দিয়ে বলি দিয়া এটা নিয়ম আছে সেইকাৰণে নিয়মৰ মতেহে বলি দিয়া হয় গতিকে সেয়া আৰু যি কাৰণে বলি দিছে সেই কামটো সফল হওক তাৰে কামনা কৰিছোঁ আৰু দেই মানুহ বহুত আছে আপোনালোকে এবাৰ এবাৰ চবকে দেখাই দিওঁ এইটো আমাৰ সোণ মানুহ ঘূৰি ফুৰিছে কল লৈ লৈ এই অন্তৰাগ দিব অন্তৰাগ গুচাই দিব অন্তৰাগ দি দিয়া অন্তৰাগ দি দিয়া অন্তৰাগ দি দিয়া আকৌ গুচাবলৈ দি দিয়া অন্তৰাগ দি দিয়া কল গুচাই দিব গোলা চাহোন শুন মানুহ গোলা খাইছ আমাৰ ল'ৰাটোৱে কেনেকুৱা এদাই এইফালে কুঁহিয়াৰ পেৰিছে দেই কুঁহিয়াৰ ৰস আমি ঘৰলৈ লৈ যাম মানে বটলত সেইটো কাৰণে এইফালে কুঁহিয়াৰ পেৰিছে বেটাই এইফালে খাইছে গোলা ময়ো খাম অলপ পিছতে এইফালে কুঁহিয়াৰ পেৰি লওক তাৰপিছতে খাম এতিয়া আমি পালোহি পুখুৰী পাৰ আৰু চবেই ফুচকা খাইছে ফুচকা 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 পুৰা ফুচকা খাইছে এইফালে দেউতা সোণ মানুহো খাইছে ফুচকা ইমান ধুনীয়া পৰিৱেশ নহয় এইফালে পুখুৰী পাৰত বহুত বেছি ভাল লাগিছে
ইটুপার ইটুপার দেখি নোপা পুখুরী শিবসাগর পুখুরী বরপুখুরী বরপুখুরী বর এটা আমি আসো ইমান ধুনিয়া বতা মারি আছে নয় ইয়াতে সেকারণে অকমান দে রয়ে ফুচকা খালো তারপরে আমার গাড়ি গিয়ে পেলে বহু ভালো লাগে ফুচকাইব লাগবে ইমান দূর খুব ধুনিয়া পরিবেশ দে সবাই খাইছে একদম বেক কেমেরাকে আপনার অকমান দেখাও পুখুরীটো এইয়া চাওক শিবসাগর পুখুরী ইমান ডাঙর পুখুরী ইটুপার সিটুপার দেখি নোপা এটা পুখুরী কোনোদিন জীবনত পানি শুকাব এই পুখুরীটো নোয়ারে এই সবরে বিশ্বাস আর সবই লড়ালী সবই মানে পুখুরীর পর রয়ে আছে বতাহ লো ইমান ধুনিয়া হাওয়া সচাক বহুত বেশি ভাল লাগে আপনাদের ভিডিওটি শেষলকে চালে বহুত বেশি ভাল লাগিল আর সেইকারণে আপনার ধুনিয়া পরিবেশ এটা দেখায় আজি আপনাদের বিদায় লোক বাই বাই।